তিয়কৰ বায়ু, তিয়কৰ বতাহৰ লগত বিশেষভাৱে সম্পৃক্ত জিষ্ণু বৰুৱা। আৰু এই জিষ্ণু বৰুৱাই আজি অসমৰ মুখ্য সচিবৰ পদ অধিষ্ঠিত কৰিছে। আমি উপস্থিত আছোঁ তিয়কত। আজি যিহেতু তিয়কবাসী যথেষ্ট সুখী, যিহেতু তিয়কৰ এক সন্তানে অসমৰ প্ৰশাসনিক ক্ষেত্ৰৰ এটা সৰ্বোচ্চ আসন অধিষ্ঠিত কৰিছে। গতিকে আমি তেখেতৰ পৰিয়ালৰ সদস্যৰ লগত উপস্থিত আছোঁ। তেখেতৰ পৰিয়ালৰ সদস্যৰ আজি মনোভাৱ জানিবলৈ আমি ইয়াত উপস্থিত হৈছোঁহি। জিষ্ণু বৰুৱাই আজি চিফ ছেক্ৰেটেৰী কাৰ্যভাৰ গ্ৰহণ কৰিব এই বুলি শুনিবলৈ পাই আমি জানি বৰ আনন্দিত হৈছোঁ আৰু আমি নিজেই গৌৰৱবোধ কৰিছোঁ, যিহেতু আমাৰ পৰিয়ালৰ তেওঁ হয়। গতিকে কি ক'ম আৰু, ইয়াতকৈ কি আনন্দ থাকিব পাৰে। হয়, আপোনালোকৰ ঘৰৰ লগত তেখেতৰ আহ যা আছে, এতিয়া মাকহেঁতো অলপ দিনতে আহি গৈছেহি, আকৌ পেহীয়েকহেঁতো আহি থাকে। আপোনালোক প্ৰথমতে মই টিভিত দেখি, টিভি সদায় মই চাওঁ, গতিকে টিভিত দেখিছিলোঁ যে হেৰি তেওঁৰ নামটো আৰু জিষ্ণুৰ নামটো আৰু হেৰি আছিলে তেওঁৰ নাম কি ৰবি কুত্ৰা নাম হেৰি কৈছিলে, দুইজন ভাল মানুহ, দুইজন ভাল মানুহ, কোনো এজন তাৰমানে ইফাল ইফাল নহয়, দুইজন ভাল মানুহ মই জনাত। আৰু মই তেতিয়াই ভাবিছিলোঁ যে দুইজনৰ এজন হ'লেও কোনো তাৰমানে আমাৰ চৰকাৰখন মানে চলাবলৈ ভাল হ'ব, দেশখন চলাবলৈ ভাল হ'ব, তাৰমানে উপযুক্ত হ'ব দুইজনৰ ভিতৰত এজন। কিন্তু যিমানেই নহওক স্বাৰ্থকতাটোতো আহেই আৰু, নহয় জানো বাৰু। গতিকে আমাৰ নিজৰ ঘৰৰ ল'ৰাজন যেতিয়া তাৰমানে চিফ ছেক্ৰেটেৰী আসনত বহিব, গতিকে কাৰ ভাল নালাগিব, হয়নে বাৰু? গতিকে মই খুব আনন্দিত এই কথাটো শুনি আৰু খুব গৌৰৱ অনুভৱ কৰিছোঁ মই। হয়, আৰু তাৰপিছত এতিয়া যিহেতু সমগ্ৰ তিয়কতে আপোনালোকৰ পৰিয়ালৰ যিহেতু সন্তানে এই সুখৰ অনুভৱৰ সময়ত সুখ অনুভৱ সকলোৱে সকলোৱে কেনেকুৱা লাগিছে? গোটেই পৰিয়ালটোৱে তাৰমানে আনন্দ কৰিছে। এতিয়া গাঁৱলৈ মই ৰাতিপুৱা ওলাই গৈছোঁ, এতিয়া সমাজতো গাঁৱতো তাৰমানে সেয়া নামঘৰত বহু মানুহ গোট খাই আছে, তাৰমানে আমাৰ নাম এষাৰ হৈছে, তাতো তাৰমানে সকলোৱে সুধিছে, মই কৈছোঁ আৰু খুব আনন্দ লাগিছে। আৰু যিহেতু অকল আমাৰেই নহয়, তাৰমানে গোটেই গাঁওখনৰে গৌৰৱ, গোটেই তিয়ক সমষ্টিৰ গৌৰৱ, তাৰমানে গোটেই তিয়ক সমষ্টিৰ। তেওঁৰ দেউতাকো আই এছ অফিচাৰ আছিলে, তেওঁৰ দেউতাকো আই এছ অফিচাৰ আছিলে, তেওঁৰ ককাক আছিলে, মোৰ দদাইদেউ আছিলে, মৌজাদাৰ আছিলে, তাৰপিছত তেওঁৰ দেউতাক আছিলে হেৰি এই আই এছ অফিচাৰ, তাৰপিছত হেৰি তেওঁৰ দদায়েকো আছিলে ভূপেন বৰুৱা, তেওঁৰ দেউতাকৰ নাম দ্বিজেন বৰুৱা, ভূপেন বৰুৱাও তাৰমানে হেৰি এই আই এছ এ পাইছিলেগৈ শেষত গৈ পেলাই নিতে হ'ব। গতিকে তেওঁলোকৰ পৰিয়ালটো তাৰমানে ভাল আৰু, গতিকে আমি আনন্দ পাওঁ তাৰমানে ঘৰৰ মানুহ যেতিয়া তাৰমানে কিবা এটা ভাল হয় তেতিয়া কাৰনো বাৰু আনন্দ নালাগিব, কাৰ গৌৰৱ নালাগিব।